ঘোষণা হল অসমৰ 11 জনীয়া প্ৰাৰ্থীৰ তালিকা। প্ৰাৰ্থীৰ তালিকাৰ পৰা কটা গল 5 সাংসদৰ নাম। বঞ্চিত 5 সাংসদৰ ভৱিষ্যত কি? 5 সাংসদক বঞ্চিত কৰি সাহকীয় বিজেপিয়ে ঘোষণা কৰিলে সমাগত লোকসভা নিৰ্বাচনৰ বাবে অসমৰ 11 জনীয়া প্ৰাৰ্থীৰ তালিকা। বিগত কিছুদিন ধৰি অব্যাহত থকা চৰ্চাৰ অবসান ঘটাই অসমত 5খনকৈ নতুন মুখক প্ৰাধান্য দি আসন ঘোষণা কৰিলে বিজেপিয়ে। ঘোষিত প্ৰাৰ্থীৰ তালিকাত স্থান লাভ কৰে ক্ৰমে গুৱাহাটী সংসদীয় সমষ্টিত বিজুলী কলিতা মেধি, করিমগঞ্জত কৃপানাথ মোল্লা, শিলচৰত পৰিমল শুক্লবৈদ্য, দৰং ওদালগুৰিত দিলীপ শইকীয়া, ডিফুত অমৰ সিং টিছো, ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল, লক্ষীমপুৰত প্ৰদান বৰুৱা, যোৰহাটত তপন গগৈ, কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছা, নগাঁৱত সুৰেশ বৰা আৰু শোণিতপুৰত ৰঞ্জিত দত্ত। আৰু তাৰ বিপৰীতে প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল ক্ৰমে ডিব্ৰুগড়ত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী, তেজপুৰত পল্লৱ লোচন দাস, গুৱাহাটীত কুইনোজা, ডিফুত হৰেণ সিং বে, শিলচৰত ডক্টৰ ৰাজদীপ ৰয়। প্ৰথমে ডিব্ৰুগড় আৰু গুৱাহাটী সমষ্টিত বিজেপিয়ে লৈছে কঠোৰ সিদ্ধান্ত। ডিব্ৰুগড়ত প্ৰাৰ্থিত্ব কটা গল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ। তেলীৰ ঠাইত প্ৰাৰ্থিত্ব দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গুডবুকৰ গুড বয় সৰ্বানন্দ সোণোৱালক, কিয়নো ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে আছিল ব্যাপক বিৰোধী ঢৌ। আনহাতে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হ'ব অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। সেয়েহে লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে বিজেপিক প্ৰয়োজন আছিল এজন শক্তিশালী প্ৰাৰ্থী। অৱশেষত বিজেপিয়ে ল'লে চূড়ান্ত সিদ্ধান্ত। ডিব্ৰুগড়ৰ দুৱাৰৰ সাংসদ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ নাম কৰ্তন কৰি ৰাজ্যসভাৰ সদস্য সৰ্বানন্দ সোণোৱালক আগবঢ়াই দিলে সমষ্টিটোৰ প্ৰাৰ্থীৰূপে। লগতে তেজপুৰৰ পৰিৱৰ্তে হোৱা নতুন সমষ্টি শোণিতপুৰৰ নাম কৰ্তন হ'ল বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসৰ। দাসৰ পৰিৱৰ্তে বিজেপিয়ে শোণিতপুৰত প্ৰাৰ্থিত্ব দিলে ৰঞ্জিত দত্তক। পল্লৱ লোচন দাসৰ সমষ্টিটোত নাইকিয়া হৈ পৰিছিল জনপ্ৰিয়তা। শোণিতপুৰৰ আন বিধায়ক মন্ত্ৰীসকলৰ সৈতে দূৰত্ব বাঢ়িছিল পল্লৱ লোচন দাসৰ, আৰু পল্লৱ লোচন দাসৰো এইবাৰ উভতি অহাৰ মন আছিল ৰাজ্যৰ ৰাজনীতিলৈ। সেয়েহে সংসদীয় ৰাজনীতিৰ নতুন মুখ প্ৰবীণ ৰাজনীতিক ৰঞ্জিত দত্তক বিজেপিয়ে দিলে শোণিতপুৰৰ প্ৰাৰ্থিত্ব। লগতে ডিফুত নাম কটা গল বৰ্তমানৰ সাংসদ হৰেণ সিং বেৰ। তেওঁৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব দিলে অমৰ সিং টিছোক, কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ চি এম তুলিয়াং ৰংহাঙৰ সৈতে সংঘাতৰ পৰিণাম ভুগিবলগীয়া হ'ল হৰেণ সিং বে। বিফল সংসদৰূপে চৰ্চিত কুইনোজাৰ নাম, সেয়েহে বিজেপিয়ে গুৱাহাটীৰ ক্ষেত্ৰত নল'লে অলপো ৰিক্স। প্ৰাৰ্থিত্ব দিলে বিজেপি দলীয় সাংগঠনিক ক্ষেত্ৰত অভিজ্ঞ নেত্ৰী নতুন মুখ বিজুলী কলিতা মেধিক। আনহাতে শিলচৰত সমষ্টিটো এইবাৰ সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ পিছতে অনুসূচিত জাতিৰ বাবে সংৰক্ষিত হোৱাৰ ফলত স্বাভাৱিকতে প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল বৰ্তমানৰ সাংসদ ৰাজদীপ ৰয়। আৰু তাৰ মূল্য ভৰিবলগীয়া হ'ল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই। অনিচ্ছা স্বত্তেও শিলচৰৰ প্ৰাৰ্থীৰূপে লোকসভাত যুঁজ দিবলৈ প্ৰাৰ্থী হ'বলগীয়া হ'ল পৰিমল শুক্লবৈদ্য। আৰু এনেদৰেই বিজেপিৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকা বহুতৰে পাকিকতা যোৱাৰ লগতে বহুতে আকৌ মনে নিবিচাৰিলেও কোনো সমষ্টিত প্ৰতিদ্বন্দ্বিতাৰ বাবে সাজু হ'বলগীয়া হৈছে। অসমৰ বাহিৰতো গেৰুৱা শিবিৰত সমষ্টি আবণ্টনক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰখ্যাত ভোজপুৰী গায়ক পৱন সিঙক পশ্চিমবংগৰ আসানসোলৰ পৰা বিজেপিয়ে টিকট দিয়াত সিঙে তেওঁৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে। একেদৰে বৰপেটাত বিজেপি মিত্ৰজোঁটৰ ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াক লৈও বহুতে অসন্তুষ্টি প্ৰকাশ কৰিছে। আৰু এই বঞ্চিত 5গৰাকী সাংসদৰ ভৱিষ্যত কি হ'ব সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।